শুনক, শুকুৱাটোতো আমাৰ হেৰি নহয়, কাৰণ এইটো এটা আপোনালোকে জানে যে পৃথিৱীত সঘনাই ক্লাইমেট চেঞ্জ হৈছে, গোলকীয় উষ্ণতাও বৃদ্ধি হৈছে, হয়নে? গতিকে সেইকাৰণে G20 হওক বা COP26 হওক বা G7 হওক, প্ৰতিখন বিশ্ব মঞ্চত এই কথাটো গুৰুত্ব সহকাৰে আলোচনা কৰিছে। প্ৰতিখন ৰাষ্ট্ৰই পৃথিৱীত এতিয়া ক্লাইমেট একশ্যনৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে, অৰ্থাৎ আমি নিজৰ বায়ুমণ্ডল বিশুদ্ধ কৰি ৰাখিব লাগিব, সেউজীয়া বাতাৱৰণ জীয়াই ৰাখিব লাগিব। আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, সেইকাৰণে ধৰিত্ৰী আয়, অৰ্থাৎ এই পৃথিৱীৰ যাতে প্ৰাকৃতিক উৰ্বৰতাটো নষ্ট হৈ নাযায়, অধিক মাত্ৰা ৰাসায়নিক দ্ৰব্য পেষ্টিচাইড ব্যৱহাৰ কৰাৰ বাবে আজিৰ তাৰিখত উৎপাদন শক্তি কমি গৈছে। গতিকে সেইকাৰণে ধৰিত্ৰী আয়ক জীয়াই ৰাখিব লাগিব। সেইকাৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষৰ জনগণক কৈছে যে প্ৰাকৃতিক খেতি কৰক, নেচাৰেল ফাৰ্মিং। এতিয়ালৈকে কেন্দ্ৰীয় সমিতি যেতিয়ালৈকে মানে নিৰ্দেশ নিদিয়ে, তেতিয়ালৈকে মই কেনেকৈ ক'ম? তেখেতসকলে যি কয় সেইটোৱে হ'ব, হয়নে? লখিমপুৰ ৰাইজে ভাল পায় আপোনাক। নহয়, শুনক এটা কথা, সেইটো মই আজিৰ তাৰিখত মই এটা কথাই কওঁ যে আমাৰ দলে যি নিৰ্ণয় ল'ব, সেই নিৰ্ণয়টো মই শ্ৰদ্ধা সহকাৰে মই পালন কৰিম। এটা কথা, কংগ্ৰেছৰ ক'ত সংগঠন আছে? আপোনালোকে কংগ্ৰেছক জীয়াই ৰাখিছে বাতৰি কাকতৰ যোগেদি, নহয়? তেখেতসকলৰ যদি তৃণমূল পৰ্যায়ত মইতো কংগ্ৰেছ কৰ্মী নেদেখোৱে ফটোৱে, কাৰণ তেখেতসকলৰ দলৰ কোনো শৃংখলাবদ্ধতাও নাই, তেখেতসকলে দেখিছেনে কিমান অৰিয়া অৰি হৈছে। গতিকে মই নাভাবোঁ যে কংগ্ৰেছ আমাৰ কাৰণে এটা প্ৰত্যাহ্বান হ'ব। গতিকে আৰু কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে মিলি ইমান কাম কৰিছে দিনে নিশাই, গতিকে অসমৰ ৰাইজেও জানে যে কাক ভোট দিলে অসমৰ উন্নয়নৰ বাবে অসমে দুপতদুপে আগুৱাই যাবলৈ সক্ষম হ'ব। গতিকে আজিৰ তাৰিখত ভাৰতীয় জনতা পাৰ্টী নেতৃত্ব যিখন NDA চৰকাৰ আছে দিল্লীত, আৰু অসমতো যিখন আমাৰ BJP নেতৃত্বাধীন NDA চৰকাৰ আছে যৌথ, গতিকে এই দুয়োখন চৰকাৰৰ যিখিনি এতিয়ালৈকে জনসাধাৰণৰ প্ৰতি দায়িত্ব কৰ্তব্য যি নিষ্ঠাৰে পালন কৰি আছে, গতিকে নিশ্চিতভাৱে পুনৰ অসমৰ উন্নয়নৰ বাবে, হয়নে, ভাৰতীয় জনতা পাৰ্টীকে আঁকোৱালি ল'ব। মইতো 12+ কৈ আছো, 12+ সেইবিলাক পাছত সিদ্ধান্ত হ'ব। আমি যদি আটাইতকৈ শক্তিশালী ৰাষ্ট্ৰ হ'ব লগা হয়, তেতিয়া প্ৰত্যেকগৰাকী নাগৰিকক কাম কৰাৰ বাবে, কষ্ট কৰাৰ বাবে, আমাৰ ছাত্ৰ ছাত্ৰীসকলক অধ্যয়নৰ বাবে, আমাৰ খেতিয়ক শ্ৰমিক সকলোকে, বিভিন্ন সমাজৰ জ্যেষ্ঠ বয়োজ্যেষ্ঠ নাগৰিক সকলোৱে যাতে সামাজিক মৰ্যাদা লাভ কৰিবলৈ সক্ষম হয়, সামাজিক নিৰাপত্তা লাভ কৰিবলৈ সক্ষম হয়, আৰু অৰ্থনৈতিক উন্নয়নৰ বাবে যাতে এটা সুন্দৰ বাতাৱৰণ পাবলৈ সক্ষম হয়, সেই বাতাৱৰণ সৃষ্টি কৰাত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া সফল হৈছে। গতিকে সেইকাৰণে অহা 25 বছৰ এইখন সমাজৰে 140 কোটি জনতাই যৌথ প্ৰচেষ্টাৰে পৰিশ্ৰম কৰি ভাৰতবৰ্ষক এখন উন্নত ৰাষ্ট্ৰ হিচাপে, শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাৰ যিটো সংকল্প, আজি সংকল্প সকলোৱে গ্ৰহণ কৰিলে, আৰু ইয়াৰ বাবে মই বাক্সা জিলাৰ সমূহ জনসাধাৰণলৈ মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ। আৰু আমাৰ আত্মসহায়ক গোটৰ লগতে যিবিলাক মহিলা হিতাধিকাৰী আছে সকলোকে মই, আৰু পুৰুষ হিতাধিকাৰী সকলোকে মই বিভিন্ন আঁচনি আজি ধন্যবাদ জনাইছোঁ। সকলোৰে উপস্থিতিত আজি এই কাম আমাৰ জিলা প্ৰশাসনে সকলোৰে সহযোগত, জনপ্ৰতিনিধিসকলৰ সহযোগত, BCDCৰ সহযোগত, আৰু আমাৰ দুগৰাকী অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰী আমাৰ UG বৰ্মা ডাঙৰীয়া আৰু নন্দিশা গালোচা ডাঙৰীয়ানী সকলোৰে তত্বাৱধানত এই কাম সুন্দৰভাৱে আজি ইয়াত অনুষ্ঠিত হয়। মই পুনৰবাৰ স্থানীয় সাংবাদিক বন্ধুসকলৰ লগতে বাক্সা জিলাৰ প্ৰতিগৰাকী ব্যক্তিলৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰোঁ। সংকল্প যাত্ৰা আপোনালোক সকলোৱে জানে যে যোৱা 2014 চনৰ পৰা 2023লৈকে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যি কেন্দ্ৰীয় চৰকাৰ পৰিচালিত হৈছে, এই চৰকাৰখনে সমগ্ৰ ভাৰতবৰ্ষতে প্ৰতিটো অঞ্চল, প্ৰতিটো শ্ৰেণী লোক যাতে উপকৃত হয়, সামাজিক নিৰাপত্তা আৰু অৰ্থনৈতিক উন্নয়ন প্ৰতিটো পৰিয়ালৰ বাবে সম্ভৱ হয়, তাৰ নিমিত্তে বিভিন্ন আঁচনি যিবিলাক গ্ৰহণ কৰিলে, সেই গ্ৰহণ কৰা আঁচনিবিলাক সফলৰূপে ৰূপায়ণ হোৱাৰ বাবে আজি ভাৰতবৰ্ষই কংগ্ৰেছৰ কাৰ্যকালত 14 নম্বৰ স্থানত আছিল ৱৰ্ল্ড ইকনমি হিচাপে। কেৱল এই 9.5 বছৰৰ ভিতৰতে
দশৰ পৰা আহি পেলাই ফিফ পজিশ্যন লাভ কৰিবলৈ সক্ষম হৈছে। নাও ইণ্ডিয়া ইজ দ্য ফিফ লাৰ্জেষ্ট ইকনমি ইন দ্য ৱৰ্ল্ড। আৰু দুহেজাৰ ত্ৰিছৰ ভিতৰতে এইখন ভাৰতবৰ্ষই বিশ্বৰ তিনিখন শ্ৰেষ্ঠ অৰ্থনৈতিক ৰাষ্ট্ৰৰ ভিতৰত অন্যতম হিচাপে নিজৰ স্থান দখল কৰিবলৈ সক্ষম হ'ব। গতিকে বলিষ্ঠ নেতৃত্বৰ বাবে, দূৰদৰ্শী নেতৃত্বৰ বাবে, সততাৰ নিষ্ঠাৰে দেশ পৰিচালনা কৰাৰ বাবে সুশাসন ব্যৱস্থা প্ৰদান কৰি দেশৰ জনসাধাৰণক নিষ্ঠাৰে সেৱা কৰাৰ বাবে ইমানখিনি সফলতা সম্ভৱ হৈছে। আজি আপোনালোকে চাওক প্ৰতিটো কাৰ্যসূচী, যেনেকৈ স্বচ্ছ ভাৰত অভিযান, প্ৰথমতে সেই কাৰ্যসূচী হাতত লৈ গোটেই ভাৰতবৰ্ষত যাতে প্ৰতিটো পৰিয়ালে, দৰিদ্ৰ সীমাৰেখাৰ তলত থকা প্ৰতিটো পৰিয়ালে যাতে স্বাস্থ্যকৰ পৰিৱেশত থাকিব পাৰে, তাৰ বাবে শৌচালয় নিৰ্মাণ কৰাৰ সিদ্ধান্ত ল'লে। জনসাধাৰণৰ সহযোগত 11.5 কোটি শৌচালয় নিৰ্মাণ হ'ল, অথেণ্টিফিকেশ্যন ফ্ৰী আজি ঘোষণা কৰিবৰ কাৰণে সক্ষম হ'ল। অৰ্থাৎ মুকলি স্থানত কোনো এনেধৰণৰ মলত্যাগ নকৰে, তেনেকুৱা এটা পৰিৱেশ ভাৰতবৰ্ষৰ সৃষ্টি কৰিলে আৰু এই পৰিৱেশটোৱে এটা স্বাস্থ্যকৰ পৰিৱেশ গোটেই দেশত নিৰ্মাণ কৰাটো সম্ভৱ কৰি তুলিলে। লগতে দৰিদ্ৰ জনগণক বিভিন্ন কেন্দ্ৰীয় আঁচনিৰ নামত কংগ্ৰেছৰ কাৰ্যকালত বেংকৰ একাউণ্ট নথকাৰ বাবে মধ্যভোগীয়ে হাজাৰ হাজাৰ কোটি টকা আত্মসাত কৰিছিল। নাম লৈছিল দৰিদ্ৰ জনগণৰ বাবে আঁচনি, কিন্তু আঁচনি হিতাধিকাৰী পোৱাৰ পূৰ্বেই তেখেতসকলে অধিকাংশ আত্মসাত কৰিছিল। কিন্তু সেই অপৰিষ্কাৰ বাতাৱৰণটো নাইকিয়া কৰি এটা পৰিষ্কাৰ স্বচ্ছ এটা পৰিৱেশ নিৰ্মাণ কৰাৰ বাবে তেখেতে জন ধন যোজনা আৰম্ভ কৰিলে। ইয়াৰ যোগেদি 50 কোটি স্বাধীনতাৰ যোৱা 6টা দশকত সেইসকল বিত্তীয় ব্যৱস্থালৈ অহাই নাছিল, এই 9.5 বছৰৰ ভিতৰতে 50 কোটি লোকে বেংক একাউণ্ট খুলিলে। আৰু তেখেতসকলৰ বাবে যিমানবিলাক এতিয়া আঁচনি লোৱা হৈছে, প্ৰতিটো আঁচনি ধন হ্ৰাস কৰা 100% হিতাধিকাৰী পাবলৈ সক্ষম হৈছে। মই দুটাই এক্সাম্পল দিলোঁ কেনেধৰণে এই বিকশিত ভাৰত সংকল্প যাত্ৰা, এই যাত্ৰাটোৰ উদ্দেশ্য এইটোৱে যে যিহেতুকে এখন ৰাষ্ট্ৰক যদি বিশ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে গঢ়ি তুলিব লগা হয়,